নমস্কার এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 9 জুন অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতো চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাইছোঁ গুৰুত্বপূৰ্ণ খবৰ নাগৰিকত্ব সংশোধনী বিধেয়কৰ দ্বাৰা শিখ শৰণাৰ্থীক নাগৰিকত্ব দিয়াৰ পৰিকল্পনা কৰিছে কেন্দ্ৰীয় চৰকাৰে কেন্দ্ৰীয় বৈদেশিক পৰিক্ৰমা মন্ত্ৰী এছ জয়শংকৰে বৃহস্পতিবাৰে দিল্লীৰ গুৰু অৰ্জুন দেৱ গুৰুদ্বাৰা ভ্ৰমণ কৰি আফগানিস্তানৰ পৰা ভাৰতলৈ অহা শিখ শৰণাৰ্থীসকলক সাক্ষাৎ কৰি তেওঁলোকৰ সমস্যাৰ কথা শুনিবলৈ চেষ্টা কৰে শিখ শৰণাৰ্থীৰ সমস্যা সমাধানৰ আশ্বাস দিয়াৰ লগতে নাগৰিকত্ব সংশোধনী আইনৰ কথাও উল্লেখ কৰে বৈদেশিক মন্ত্ৰীগৰাকীয়ে তেওঁ কয় যে সেই আইনখন নথকা হলে এই লোকসকলৰ কি হ'লহেঁতেন শিখ শৰণাৰ্থীসকলক লগ পোৱাৰ পিছত বৈদেশিক মন্ত্ৰী জয়শংকৰে সংবাদ মাধ্যমৰ আগত কয় যে তেওঁলোকে অৰ্থাৎ শিখ শৰণাৰ্থীসকলে তাত কাবুলত কি হৈছিল তাৰ অতি বিশদ বিৱৰণ দিছিল আৰু তেওঁলোকে যি কৈছিল সেয়া একেবাৰে সঁচা আছিল ইয়াৰ পূৰ্বে বৈদেশিক মন্ত্ৰীগৰাকীয়ে আফগানিস্তানৰ পৰা ভাৰতলৈ অহা শিখসকলক লগ কৰিব বিচাৰিছিল আৰু তেওঁলোকৰ সমস্যাসমূহ বুজিব বিচাৰিছিল বুলিও উল্লেখ কৰে তেওঁ লগতে কয় যে শিখ শৰণাৰ্থীসকলৰ ভিছা আৰু নাগৰিকত্ব সম্পৰ্কে কিছু সমস্যা আছে সেই সমস্যাসমূহ সমাধান হ'ব উল্লেখযোগ্য যে কেন্দ্ৰত বিজেপি নেতৃত্বাধীন মোদী চৰকাৰৰ 9 বছৰ সম্পূৰ্ণ হ'ল চৰকাৰৰ কৃতিত্বসমূহ জনসাধাৰণৰ মাজলৈ লৈ যোৱাৰ বাবে বিজেপিয়ে অভিযান চলাইছে ইয়াৰ অধীনত বৃহস্পতিবাৰৰ পৰা প্ৰচাৰ আৰম্ভ কৰিছে বৈদেশিক মন্ত্ৰীগৰাকীয়ে তদুপৰি জয়শংকৰে দিল্লীত এখন সংবাদমেল সম্বোধন কৰি ৰাজনীতিৰ লগত জড়িত বহু প্ৰশ্নৰ উত্তৰ দিয়ে পৰৱৰ্তী খবৰটো হৈছে শ্ৰদ্ধাকাণ্ডৰ পুনৰাবৃত্তি সংঘটিত হৈছে মহাৰাষ্ট্ৰত লিপ ইন সংগীতক টুকুৰা টুকুৰ কৰি সিজালে প্ৰেছাৰ কুকাৰত মহাৰাষ্ট্ৰৰ থানেৰ মীৰা ভয়ান্দাৰ অঞ্চলত লিপ ইন ৰিলেশ্যনশ্বিপত বাস কৰা এগৰাকী মহিলাৰ হত্যাকাণ্ডৰ নতুন তথ্য পোহৰলৈ আহিছে এই হত্যাকাণ্ডৰ গোচৰৰ এজাহাৰৰ মতে অভিযুক্ত মনোজ চানে নিজৰ সংগী সৰস্বতী বৈদ্যক হত্যা কৰা বুলি স্বীকাৰ কৰে এফআইআৰত উল্লেখ আছে যে আৰক্ষীয়ে সুমেশ শ্ৰীবাস্তৱ গণেশ বালাজী তেলগী আৰু লগতে বৈভৱ সুভাষ তেলগীৰ সহায়ত দুৱাৰৰ তলা ভাঙি ভিতৰলৈ সোমাই যায় দুৰ্গন্ধৰ বাবেই আৰক্ষীয়ে প্ৰথমে হল শোৱা কোঠা আৰু শৌচাগাৰকে ধৰি দুয়োখন বিচনাতে তালাচী চলায় আৰক্ষীয়ে এখন বিচনাত কলা প্লাষ্টিক আৰু ইলেক্ট্ৰিক কাটাৰ মেচিন উদ্ধাৰ কৰে য'ত তেজ লাগি আছিল এফআইআৰত লিখা আছিল যে আটাইতকৈ বেয়া গোন্ধটো পাকঘৰৰ পৰা আহিছিল তাত উপস্থিত হোৱাৰ পিছত তেওঁ দেখিলে যে তেওঁৰ মূৰৰ পৰা কটা চুলিখিনি মজিয়াত পৰি আছে কুকাৰটো গেছত ৰাখিছিল ইয়াত মানুহৰ শৰীৰৰ টুকুৰাবোৰ সিজোৱা হৈছিল আধা পোৰা হাড় পৰি আছিল আৰু শৰীৰৰ অংগ বাল্টিত পৰি আছিল অভিযুক্ত মনোজ চানে কয় যে তেওঁ নিজৰ সংগীক হত্যা কৰি মৃতদেহটোৰ অংগ বিচ্ছিন্ন কৰি প্ৰমাণ ধ্বংস কৰিবলৈ চেষ্টা কৰিছিল মীৰা ভয়ান্দৰ আৰক্ষীয়ে জানিবলৈ দিয়া মতে মৃতদেহ বিশ্লেষণৰ বাবে যে যে হাস্পাতাললৈ প্ৰেৰণ কৰা হৈছে ডাক্তৰে শৰীৰৰ টুকুৰাসমূহৰ পৰীক্ষা কৰিব ইয়াৰ পাছতহে গম পাব যে শৰীৰৰ কোনটো অংগ নোহোৱা হৈছে একে সময়তে অভিযুক্ত মনোজ চানেক আদালতে 16 জুনলৈকে আৰক্ষীৰ ৰিমাণ্ডলৈ প্ৰেৰণ কৰিছে পৰৱৰ্তী খবৰটো হৈছে বিশ্বৰ আটাইতকৈ ব্যয়বহুল চহৰ হংকঙক অতিক্ৰম কৰিলে নিউয়ৰ্কে ভাৰতৰ কোনোবা চহৰ আছেনে এই তালিকাত হংকঙক নিউয়ৰ্কে অতিক্ৰম কৰিলে আৰু আটাইতকৈ ব্যয়বহুল চহৰ হিচাপে এতিয়া চিহ্নিত হ'ল নিউয়ৰ্ক শেহতীয়াকৈ কৰা এক সমীক্ষা অনুসৰি আমেৰিকাৰ যিখন চহৰত এজন ব্যক্তিয়ে প্ৰৱাসী হিচাপে জীয়াই থাকিবলৈ আটাইতকৈ বেছি খৰচ কৰিবলগীয়া হয় সেইখনেই হৈছে নিউয়ৰ্ক লণ্ডন স্থিত বিত্তীয় গৱেষণা সংস্থা ECA ইণ্টাৰনেশ্যনেলে প্ৰকাশ কৰা 2023 চনৰ কষ্ট অৱ
লিডিং ৰেংকিং প্ৰতিবেদনত দাবী কৰা হৈছে যে নিউয়ৰ্কে চীনৰ হংকং চহৰখনক অতিক্ৰম কৰিছে। মূল্যবৃদ্ধি আৰু গৃহ নিৰ্মাণৰ ব্যয় বৃদ্ধিৰ বাবে যোৱা ডিচেম্বৰ মাহত প্ৰকাশিত প্ৰতিবেদনত হংকঙে প্ৰথম স্থান লাভ কৰিছিল। এইবাৰ দ্বিতীয় স্থানলৈ নামিছে চহৰখন। নতুন প্ৰতিবেদন অনুসৰি এই তালিকাত তৃতীয় স্থানত আছে ছুইজাৰলেণ্ডৰ জেনেভা। খৰচৰ ক্ষেত্ৰত চতুৰ্থ স্থানত আছে ব্ৰিটেইনৰ ৰাজধানী লণ্ডন। ইয়াৰ এছিয়াৰ আন এখন চহৰ হৈছে পঞ্চম স্থানত ছিংগাপুৰ। যোৱা বছৰ ছিংগাপুৰ 13 নম্বৰ স্থানত আছিল। প্ৰতিবেদনত কোৱা হৈছে যে যোৱা বছৰৰ তুলনাত বিশ্বৰ প্ৰধান চহৰসমূহৰ জীৱন যাপনৰ ব্যয় যথেষ্ট বৃদ্ধি পাইছে। ইছিয়া ইণ্টাৰনেশ্যনেলৰ বিত্তীয় বিশেষজ্ঞসকলৰ মতে মহামাৰীৰ লগতে ৰাছিয়া ইউক্ৰেইন যুদ্ধৰ প্ৰভাৱেই এই মূল্য বৃদ্ধিৰ কাৰণ। আন এটা খবৰ হৈছে গুৱাহাটী মহানগৰীত দুৰ্ঘটনাত ছাত্ৰীৰ মৃত্যু হোৱাৰ পাছত চিচিটিভি ফুটেজ ফাদিল কৰাৰ বাবে বিধানসভাৰ মাৰ্চালকে ধৰি 3 জনক নিলম্বন কৰা হৈছে। বৃহস্পতিবাৰে অৰ্থাৎ 8 জুন তাৰিখে গুৱাহাটী মহানগৰীৰ ৰাজধানী মছজিদ অঞ্চলত সংঘটিত হোৱা 11 শ্ৰেণীৰ ছাত্ৰীৰ প্ৰাণ কাঢ়ি নিয়া পথ দুৰ্ঘটনাৰ চিচিটিভি ফুটেজ ফাদিল কৰাৰ অভিযোগত 3 জনকৈ অসম চৰকাৰৰ বিষয়াক নিলম্বন কৰা হৈছে। নিলম্বিত 3 গৰাকী বিষয়াৰ ভিতৰত এগৰাকী অসম বিধানসভাৰ মাৰ্শাল। অনুমতি অবিহনে চিচিটিভিৰ ফুটেজ সংবাদ মাধ্যমৰ সৈতে শ্বেয়াৰ কৰাৰ বাবে নিলম্বন কৰা হৈছে 3 গৰাকী বিষয়াক। দুৰ্ঘটনাৰ পিছতে কামৰূপ মেট্ৰোৰ জিলা উপায়ুক্ত পল্লৱ গোপাল ঝাৰ সভাপতিত্বত ৰাস্তা খণ্ডাত নিয়োজিত সকলো সংস্থাৰ উপস্থিতিত সুৰক্ষিত সতৰ্কতা আৰু ব্যয় ব্যৱস্থাসমূহ পুনৰীক্ষণৰ বাবে এখন জৰুৰী বৈঠক অনুষ্ঠিত হয়। কামৰূপ মেট্ৰ জিলা প্ৰশাসনে জনায় যে কঠোৰ নিৰ্দেশনা জাৰি কৰা হৈছিল আৰু ভুল কৰা সংস্থাৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হৈছে। উল্লেখ্য যে চিচিটিভিৰ ফুটেজ ব্যাপকভাৱে প্ৰচাৰিত হোৱাৰ লগে লগে এই মৰ্মান্তিক দুৰ্ঘটনাৰ আঁৰত প্ৰকৃততে কাৰ দোষ আছে সেই লৈ প্ৰশ্ন উত্থাপন হৈছে। দুৰ্ঘটনাটোৰ বাবে স্কুল বাছখনৰ চালকজন দায়ী আছিল নেকি, দেখাত তেনেকুৱা যেন লগা নাই। এই শোকাবহ ঘটনাৰ বাবে দোষী নেকি চৰকাৰ, হয়তো হয়। নিৰ্মাণ কাৰ্যত নিয়োজিত কৰ্তৃপক্ষ আৰু সংস্থাই পথৰ গাঁতবোৰ সময়মতে ভৰাই মাৰি পেলোৱা নাই। এই মুহূৰ্তত জনাই যোৱা গুৰুত্বপূৰ্ণ খবৰ, অসমত এতিয়া মানুহৰ জীৱনৰ মূল্য নাই। চৰকাৰ এতিয়া ব্যস্ত গৰুৰ সুৰক্ষা প্ৰদানত। সংবাদ মাধ্যমৰ আগত এইদৰে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই অসম চৰকাৰৰ বিৰুদ্ধে এই মন্তব্য কৰিছে। লগতে ভূপেন বৰাই কৈছে, বিশ্বজিৎ দৈমাৰীয়ে ঘৰত 22টাকৈ AC লগাই ৰাইজক গছৰ তলত বহাৰ কাৰণে পৰামৰ্শ দিছে। এজন অধ্যক্ষই ৰাইজক সকাহ দিবৰ বাবে চৰকাৰক পৰামৰ্শ দিব লাগে, কিন্তু তেওঁ পদমৰ্যাদা লাঘৱ কৰিছে। আন এটা খবৰ হৈছে, চুৰ গ'লে বুদ্ধি আৰু বৰষুণ গ'লে জাপি। প্ৰিয়াৰ মৃত্যুৰ পিছতেই সাৰ পালে মহানগৰ প্ৰশাসনে। পানী যোগানৰ নামত সমগ্ৰ গুৱাহাটীত মৃত্যু, গহ্বৰ খণ্ডা গেমনৰ বিৰুদ্ধে তৎপৰ জিলা প্ৰশাসন। শীঘ্ৰেই উন্মুক্ত গাঁতসমূহ পুতিবলৈ কঠোৰ নিৰ্দেশনা দিছে উপায়ুক্তৰ ফালৰ পৰা। কিন্তু প্ৰশ্ন হৈছে যে ইমান দিন কিয় প্ৰশাসনে ইয়াৰ ওপৰত নজৰ দিয়া নাছিল। পৰৱৰ্তী খবৰটো হৈছে সমগ্ৰ ৰাজ্য কঁপাই যোৱা অভিনীল হত্যাকাণ্ডৰ আজি 5 বছৰ সম্পূৰ্ণ হ'ল। 2018 চনৰ 8 জুনত কাৰ্বি আংলং জিলাৰ দকমকাৰ ডেনগাঁৱৰ পানীজুৰি গাঁৱত সংঘটিত হৈছিল এই হত্যাকাণ্ড। কাৰ্বি আংলঙৰ কাংথিলাংচুত জলপ্ৰপাতৰ নান্দনিক পৰিৱেশ উপভোগ কৰিবলৈ যোৱা গুৱাহাটীৰ বাসিন্দা অভিজিত নাথ আৰু নীলোৎপল দাসক সোপা ধৰাৰ সন্দেহত গণপ্ৰসাৰৰ বলি হৈ মৃত্যুবৰণ কৰিছিল আজিৰ দিনটোতেই।